আজি সন্ধিয়াৰ প্ৰথম খবৰটো কিনেট কৈছে যে এই মুহূৰ্তত গুৱাহাটী যি ঘটনা সংঘটিত হৈছিল বিকি কুহাত গুপ্তাৰ জামিন মঞ্জুৰ আদালতত দোষ স্বীকাৰ কৰিছে এই মুহূৰ্তত আৰক্ষীয়ে লগতে কৈছে পাৰ্চনেল বণ্ডত জামিন মঞ্জুৰ বিকি প্ৰসাদ গুপ্তাৰ কামৰূপ জিলাৰ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতে জামিন মঞ্জুৰ কৰে বিকি গুপ্তাক থানাৰ অ' চি আৰু আই অ' উপস্থিত আছিল আদালতত আৰক্ষীয়ে দোষ স্বীকাৰ কৰিছে আদালতত আৰু ঘটনাত জড়িত সকলকে বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব আৰু আন পাঁচগৰাকী আৰক্ষীকো চমন দিয়া হৈছে ভাৰতীয় দণ্ডবিধি আইনৰ 255/353/341 কাৰাদণ্ড বিহা হৈছিল বিকিক কিন্তু পূৰ্বে বিকি গুপ্তা জেললৈ যোৱাৰ কথা খণ্ড পৰিছে পত্নীয়ে বৰ্তমান বজাৰ আৰক্ষীয়ে ফাইনেল ৰিপৰ্ট দাখিল কৰিলে দোষমুক্ত হ'ব বিকি গুপ্তা কিয়নো গুৱাহাটীত যি ঘটনা সংঘটিত হৈছিল পাঁচজন বজাৰ সেয়া ভিডিঅ' সমগ্ৰ অসমতে ভাইৰেল হৈ যোৱাৰ পিছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কঠোৰ নিৰ্দেশ দিছিল যে বিকি গুপ্তাক সু সন্মানেৰে ঘূৰাই আনিব লাগে আৰু বাকী আৰক্ষীক ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু তাৰপিছত তৎপৰ হৈ পৰিছিল অসম আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্ত আৰু DGPয়ে ইতিমধ্যে এই কথা কঠোৰ নিৰ্দেশ জাৰি কৰিছিল যে বিকি গুপ্তাক ইতিমধ্যে আদৰি উলিয়াই আনিব লাগে জেলৰ পৰা আজি ঘটনাৰ পাছৰ খবৰ কিয়নো এতিয়া পুনৰ শেষ হ'বলৈ গৈ আছে পৃথিৱী লগতে ভাৰতবৰ্ষ কিয়নো কৈছে দক্ষিণ কোৰিয়াত 3 দিনত 14 লাখ লোক কৰোণা ভাইৰাছত আক্ৰান্ত হৈছে ভাৰতত চতুৰ্থ ঢৌৰ সম্ভাৱনা এই মুহূৰ্তত ভাৰত সম্পূৰ্ণৰূপে টচ নচ হ'ব বুলি কৈছে কিয়নো মাত্ৰ 3 দিনত 14 লাখ লোক আক্ৰান্ত হৈছে পুনৰ কৰোণা ভাইৰাছত ইউৰোপ আৰু দক্ষিণ পূব কোৱেছেট কৰোণা ভাইৰাছৰ প্ৰভাৱ উত্তেজনক গতিত বৃদ্ধি পাইছে দক্ষিণ পূব এছিয়াৰ বিষয়ে ক'লে চীনত 14 মাহৰ পিছত কৰোণা এই দুজনৰ জীৱনৰ লৈছে হংকঙত মুঠ ঘটনা 10 লাখ অতিক্ৰম কৰিছে যাৰ ভিতৰত আছে 97% ঘটনা যোৱা বছৰৰ ফেব্ৰুৱাৰী মাহৰ পৰা কৰোণাৰ শেহতীয়া ঢৌত প্ৰতিবেদিত হৈছে আৰু ভাইৰাছটোৱে এতিয়ালৈকে 5,401 লোকৰ প্ৰাণ হেৰুৱাইছে যি 2019 চনত চীনত সংক্ৰমণৰ বিয়পা পৰাৰ পিছত মৃত্যুৰ সংখ্যাতকৈ অধিক বুলি কৈছে ইয়াত আৰু লগতে কৈছে যে মৃতদেহবোৰৰ ৰেফ্ৰিজাৰেটেড ইতিমধ্যে শ্বিপিং আৰু কণ্টেইনাৰত ৰাখিব লাগিব কিয়নো কফিনবোৰ শেষ হৈছে বা বিচাৰি পোৱাটো অধিক কঠিন আৰু আটাইতকৈ ডাঙৰ চিন্তা হৈছে যে দক্ষিণ কোৰিয়াৰ য'ত মুঠ কৰোণাৰ ৰোগীৰ সংখ্যা 90 লাখ অতিক্ৰম কৰিছে আৰু ইয়াৰ ভিতৰত 16% অৰ্থাৎ বৃহস্পতিবাৰৰ পৰা শনিবাৰৰ ভিতৰত 3 দিনত 14 লাখৰ অধিক ঘটনা আহিছে ইউৰোপৰ ফ্ৰান্স ইংলেণ্ড আৰু ইটালীত এসপ্তাহৰ ভিতৰত ক্ষেত্ৰত 30%তকৈ অধিক বৃদ্ধি পাইছে আৰু ইতিমধ্যে 27 মাৰ্চৰ পৰা দেশৰ আন্তঃৰাষ্ট্ৰীয় বিমান চলাচল পুনৰ আৰম্ভ হ'ব আৰু ইয়াৰ পৰিপ্ৰেক্ষিতত ভাৰতৰ চতুৰ্থ ঢৌৰ সম্ভাৱনা অধিক প্ৰকট হৈ উঠিছে আৰু এইবাৰ ভাৰতত চতুৰ্থ ঢৌ আহিব বুলি এই মুহূৰ্তত সম্ভাৱনা আহি পৰিছে কিন্তু ভাৰতৰ বিশেষজ্ঞসকলে কৈছে যে 2021 চনৰ ডিচেম্বৰৰ পৰা এই বছৰ ফেব্ৰুৱাৰী মাহৰ ভিতৰত তৃতীয় ঢৌত বেছিভাগ লোক ভাইৰাছৰ বিৰুদ্ধে ৰোগ প্ৰতিৰোধ ক্ষমতা আছে আজি ঘণ্টাৰ পাছৰ খবৰ কিয়নো এই মুহূৰ্তত যি গুৱাহাটী ঘটনা সংঘটিছিল তাৰপিছত এতিয়া অখিল গগৈ আৰু হিমন্ত বিশ্ব শৰ্মাৰ মাজত বাৰতুংগ বাকযুদ্ধ সৃষ্টি হৈছে অখিল গগৈ ইতিমধ্যে কৈছে যে আৰক্ষীয়ে ইতিমধ্যে ৰাজপথত যি মাৰামাৰি কৰিছিল তাৰপিছতে জেলত দিব লাগে সকলোকে এই মুহূৰ্তত অখিল গগৈ বিস্ফোৰণ ঘটাইছে কিয়নো লগতে কৈছে যে বিকি গুপ্তাক আক্ৰমণ কৰা প্ৰতিজন আৰক্ষীক জেলত দিয়া হ'ব বুলি কৈছে লগতে বৰ্তমান আৰক্ষীৰ অগতানুগতিক হৈ পৰিছে বুলি অখিল গগৈ এতিয়া তীব্ৰ সমালোচনা কৰিছে হিমন্ত বিশ্ব চৰকাৰক বহু ক্ষেত্ৰত ডকাইতৰ দৰে আচৰণ কৰিছে আৰক্ষীয়ে আৰু পল্টন বজাৰৰ ঘটনাই এই কথা প্ৰমাণ কৰিছে বুলি কৈছে আৰু লগতে এনকাউণ্টাৰ ৰাজনীতিয়ে পুলিচক হিটলাৰী বাহিনীলৈ পৰিণত কৰিছে বুলি ইতিমধ্যে আহিছে খবৰ কিয়নো আৰক্ষী হিমন্ত বিশ্ব শৰ্মাৰ আৰু চৰকাৰ হিটলাৰী বাহিনী হৈ পৰিছে বুলি এই মুহূৰ্তত কঠোৰ হৈ পৰিছে বিধায়ক অখিল গগৈ আজি সন্ধিয়াৰ পাছৰ খবৰ কিন্তু যদি আপুনি আপোনাৰ সন্তানৰ 10 বছৰ বয়সত একাউণ্ট খোলে আপুনি প্ৰতিমাহে 25,000 টকাকৈ লাভ কৰিব এটা বৃহৎ আঁচনি আহিছে যি আঁচনিৰ দ্বাৰা ইতিমধ্যে আপুনি প্ৰতিমাহে 2,500 টকাকৈ উপাৰ্জন কৰিবলৈ সক্ষম হ'ব ডাকঘৰ কিছুমান আঁচনি আছে য'ত কোনো বিপদাংশ নাথাকে যিটো চৰকাৰী আঁচনি এই আঁচনি আপুনি MIS হৈছে এক আঁচনি য'ত আপুনি 1,000 টকা বিনিয়োগ কৰাৰ পিছত আপুনি প্ৰতিমাহে একেৰাহে সুতৰ ধন প্ৰাপ্ত কৰিব পাৰে আৰু সাংঘাতিক ছবি এই মুহূৰ্তত কিয়নো কৈছে যে ডাকঘৰ সঞ্চয় আঁচনি আৰু ইতিমধ্যে পোষ্ট অফিচ ছেভিং স্কিম আৰু য'ত আপুনি এই পোষ্ট অফিচ ছেভিং স্কিমত আপুনি এই আঁচনি খুলি কেইবাটাও লাভালাভ কৰিবলৈ পাৰিব শিশুটিৰ বয়স 10 বছৰ হ'লে একাউণ্ট খোলাৰ কেইবাটাও লাভালাভ আছে যদি আপোনাৰ শিশুটিৰ বয়স 10 বছৰ হৈছে তেনেহ'লে আপুনি এই একাউণ্ট খুলিব পাৰিব আৰু প্ৰতিমাহে আপুনি এই একাউণ্ট খোলাৰ পিছত আপোনাৰ বেংক একাউণ্টত 2,500 টকাকৈ লাভ কৰিবলৈ সক্ষম হ'ব এইটো এটা বহুতেই ভাল আঁচনি ডাকঘৰ পোষ্ট অফিচ স্কিম ছেভিং স্কিম আঁচনি বুলি জনাজাত আজি ঘণ্টাৰ পাছৰ খবৰ কিয়নো এই মুহূৰ্তত কেইবাজনে মিলি এই মুহূৰ্তত মৰিয়ে হত্যা কৰিছে এই এটা বৃহৎ ভয়াৱহ খবৰ কিন্তু এই মুহূৰ্তত এটা বৃহৎ ডাঙৰ অভিযোগ উত্থাপন হৈছে
মালিকী নামৰ ব্যক্তিগৰাকী গণপৰ কৰি হত্যা। নগাঁও জিলাত সংঘটিত হৈছে ভয়ংকৰ ঘটনাটো। কিয়নো নগাঁও জিলাৰ চমগুৰি বৰদলত 20 মাৰ্চৰ নিশা এই ঘটনা সংঘটিত হৈছে। এগৰাকী লোকক গণপৰ গুৰুত্বৰ অভিযোগ উত্থাপন হৈছে এই মুহূৰ্তত। যিকান্তক কেন্দ্ৰ কৰি ইতিমধ্যে চেপা উত্তেজনাই বিৰাজ কৰিছে এতিয়া চামগুৰি অঞ্চল। আৰু চুৰিৰ অভিযোগত বৰদলৰ এজন 40 বৰ্ষীয় ব্যক্তিক ঘৰৰ পৰা উঠাই আনি গুৰুলা গুলকী পঢ়াৰ একাংশ উত্তেজিত লোকৰ, যাৰ ফলত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় বৰদলৰ মালিকান খালক নামৰ লোকজন। কিন্তু আঘাত ইমানেই অধিক যে গণপৰাৰ পাছত লোকজনে নিশাই মৃত্যু সাৱটি লয় আৰু পৰিয়াললোকে অভিযোগ উত্থাপন কৰিছে। কিয়নো এটা বৃহৎ ডাঙৰ চুৰিৰ অভিযোগত এই 40 বৰ্ষীয় ব্যক্তিক ঘৰৰ পৰা উঠাই আনি এইদৰে গুৰুলা গুলকী মাৰপিট কৰিছিল। আজি সন্ধিয়া পাছৰ খবৰ। কিয়নো এই মুহূৰ্তত আন এটা বৃহৎ ডাঙৰ খবৰ আহিছে। 400ৰো অধিক লোকে আশ্ৰয় লৈ থকা ইউক্ৰেইনৰ বিদ্যালয় হাইপাৰ্চনিক মিছাইল নিক্ষেপ কৰিছে আৰু আছে পুনৰ তুংগত হৈ পৰিছে এই মুহূৰ্তত এটা ভয়াৱহ খবৰ। কিয়নো এই মুহূৰ্তত এটা বৃহৎ ডাঙৰ 400ৰো অধিক লোক আছিল য'ত ইউক্ৰেইনৰ বিদ্যালয় এই মুহূৰ্তত হাইপাৰ্চনিক মিছাইল নিক্ষেপ কৰিছে। কৰুণ কথা, ভয়ংকৰ। 400ৰো অধিক লোকে আশ্ৰয় লৈ থকা এখন বিদ্যালয়ত লক্ষ্য কৰি ৰাছিয়াই বোমা নিক্ষেপ কৰিছে আৰু লগতে কৈছে যে ইউক্ৰেইনৰ এই বিদ্যালয়খনৰ হাইপাৰ্চনিক মিছাইল নিক্ষেপ কৰিছে ৰাছিয়ান সেনাই। আজি ৰাছিয়াৰ ইউক্ৰেইনৰ যুদ্ধৰ 25 সংখ্যক দিন অব্যাহত আছে যুদ্ধ। তাৰ মাজতে ইউক্ৰেইনৰ সাধাৰণ নাগৰিকে আশ্ৰয় লৈ থকা বিদ্যালয়ত বোমাৰে আক্ৰমণ চলোৱা ঘটনা অতিকে ভয়ংকৰ হৈ পৰিছে। অৱশ্যে বৰ্তমানলৈকে এই আক্ৰমণৰ ফলত কিমান লোকে প্ৰাণ হেৰুৱাইলে সেই সন্দৰ্ভত কোনো তথ্য সদৰি কৰা হোৱা নাই। কিন্তু মেৰিয়নৰ সাধাৰণ নাগৰিকক লক্ষ্য কৰি এই আক্ৰমণৰ দ্বাৰাই দ্বিতীয়টো ঘটনা সংঘটিত হৈছে। এই এসপ্তাহত পূৰ্বে ৰাছিয়াই ইউক্ৰেইনৰ এক থিয়েটাৰটো আক্ৰমণ কৰিছিল, যি থিয়েটাৰৰ ভিতৰত 1300 লোকে আশ্ৰয় লৈ আছিল আৰু উত্তেজ ইউক্ৰেইনৰ আৰু মাৰিঅ'পলৰ চহৰৰ বৰ্তমানে ৰাছিয়া সেনাৰ মুখ্য লক্ষ্য হৈ পৰিছে। আজিখন কিয়নো এক ভয়ংকৰ বিমান দুৰ্ঘটনা সংঘটিত হৈছে। 133গৰাকী যাত্ৰী বিমানে পাহাৰত কোনে নিমিষতে জ্বলি চাৰ্কাৰ হৈ যায়। এক অতিকৈ ভয়ংকৰ সংঘটনা সংঘটিত হৈছে। কিয়নো 133জন যাত্ৰীসহ এখন বিমানে খুন্দিয়েছে পাহাৰত, যাৰ ফলত ঠাইতে জ্বলি উঠিছে বিমানখন। আজি ইতিমধ্যে 21 মাৰ্চৰ দুপৰীয়া সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। ইতিমধ্যে চীনৰ বয়িং 737 আৰু বিমানখন ধ্বংসস্তূপত পৰিণত হয়, যাৰ সময়ত বিমানখনৰ 133গৰাকী যাত্ৰী আছিল। ঘটনাটো সম্পৰ্কে বৰ্তমানলৈকে কোনো তথ্য অহা নাই। কিমান লোকৰ প্ৰাণ ৰক্ষা পৰিল, কিমান মৃত্যু হ'ল, সেই সন্দৰ্ভত কোনো তথ্য জানিব পৰা হোৱা নাই। যদিও আশংকাৰ পৰাৰ মতে কেইবাগৰাকীও যাত্ৰী এই দুৰ্ঘটনাৰ ফলত প্ৰাণ হেৰুৱাইছে। আৰু কেৱল জানিব পৰা অনুসৰি বিমানখনৰ কোন মিং আৰু গুৱাংজৌ অভিমুখে গৈ আছিল। আজি খণ্ডৰ পাছৰ খবৰ ইয়াত কৈছে যে উল্লেখ কৰি এটা বৃহৎ ডাঙৰ খবৰ। কিয়নো ADFৰ বিধায়ক নালাগে কংগ্ৰেছৰ বিধায়কৰ মিত্ৰজোঁটৰ সপক্ষে ভোট দিবলৈ। এই মুহূৰ্তত আহ্বান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্বৰ। লগতে কৈছে অসম বিধানসভাৰ বাজেট অধিৱেশনৰ আজি 5ম দিন। অধিৱেশনৰ মাজতে আজি শাসক বিৰোধীয়ে পৃথকে ৰাজ্যসভাৰ নিৰ্বাচনৰ বাবে মনোনয়ন দাখিল কৰিছে। আৰু লগতে কৈছে যে দুখন আসনৰ বাবে অহা 31 মাৰ্চত অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনৰ বাবে বিজেপিৰ মিত্ৰজোঁটৰ 2গৰাকী প্ৰাৰ্থী আৰু বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী ৰিপুণ বৰাই মনোনয়ন দাখিল কৰে। প্ৰথমখন আসনৰ বাবে মিত্ৰজোঁটৰ প্ৰাৰ্থী পবিত্ৰ মাঘেইত আৰু দ্বিতীয়খন আসনৰ বাবে মিত্ৰজোঁটৰ প্ৰাৰ্থী ইউৰোপীয় UPPLৰ ৰণগোৰা নাজাৰীয়ে মনোনয়ন দাখিল কৰে। মনোনয়নৰ সময়ত মিত্ৰজোঁটৰ প্ৰাৰ্থী 2গৰাকীৰ লগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, অগপৰ সভাপতি অতুল বৰা আৰু বিজেপিৰ সভাপতি ভৱেশ কলিতা, UPPLৰ সভাপতি তথা BTCৰ প্ৰধান প্ৰমোদ বড়োৰ লগতে মন্ত্ৰী বিধায়কসকল উপস্থিত থাকে।